নমস্কাৰ বন্ধুসকল, সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টি প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি চমুকৈ PM কিষাণৰ যিসকল হিতাধিকাৰীৰ বেংক একাউণ্টত কেইটামান কিস্তি সোমোৱাৰ পিছত এতিয়ালৈ বাকী থকা কিস্তিসমূহ লাভ কৰিবলৈ সক্ষম হোৱা নাই বা পোৱা নাই, সেইসকলে কেনেকৈ কি কৰিলে বাকী থকা কিস্তিসমূহ লাভ কৰিব তাক জানিবলৈ এই ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। মই ইয়াত ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখুৱাই যাম। ফার্স্ট টাইম ইয়াত আপনাদের PM কিষাণ .gov.in এনেকে লিখি আপনাদের এন্টার করব। আর এন্টার করার পিছত এনেকাকে মেইন ওয়েবসাইট হয়ে যাব PM কিষাণের। তাত আপনাদের এনেক স্ক্রল ডাউন করব। স্ক্রল ডাউন করে আপনাদের যাব বেনিফিশিয়ারি স্ট্যাটাস অপশন। তো ইয়াতে আপনাদের গই ইয়াতে দুটা অপশন পাব। এটা পাব আপোনালোকে কেনেকৈ সার্চ কৰিব, তাতে আপোনালোকে দুটা অপশন পাব। এটা পাব আপোনালোকৰ মোবাইল নাম্বাৰ নাইবা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ। যদি আপোনালোকৰ মোবাইল নাম্বাৰটো তাতে ৰেজিষ্টাৰ আছে তেতিয়াহ'লে আপোনালোকে ইয়াতে এণ্টাৰ ভেলু য'ত আছে ইয়াতে আপোনালোকে মোবাইল নাম্বাৰটো মাৰি দিব। আৰু যদি আপোনালোকৰ লগত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটোৱে আছে তেতিয়াহ'লে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো মাৰি দিলেও ইয়াতে ষ্টেটাছটো চাব পাৰিব। এতিয়া মোৰ হাতত যিজন কৃষকৰ মানে ষ্টেটাছ দেখুৱাম সেইগৰাকী কৃষকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আছে, গতিকে মই ইয়াতে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো মই ইয়াত লিখি দিম। আৰু এনেকৈ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো লিখি দিয়াৰ পিছত মই ইয়াতে কেপচাটো মাৰিম। আৰু কেপচাটো মাৰাৰ পিছত ইয়াত আমি গেট ডাটা ডিটেইলছ, গেট ডাটাত আমি ক্লিক কৰিম। আৰু গেট ডাটাত ক্লিক কৰাৰ লগে লগে এনেকুৱাকৈ আহি যাব বেনিফিচিয়াৰী ষ্টেটাছ। আৰু ইয়াতে ফাৰ্মাৰ নেম আহিব, মোবাইল নাম্বাৰ, ফাদাৰ্ছ নেম এনেকৈ আহি যাব, মানে বেনিফিচিয়াৰীগৰাকীৰ গোটেই ডিটেইলছটো। আৰু ইয়াতে কিমানটা কিস্তি পাইছে গোটেইখিনি এনেকুৱাকৈ দেখাব। আৰু এইগৰাকী কৃষকৰ 10টা কিস্তি এতিয়ালৈ লাভ কৰিছে, বাকী থকা 3টা কিস্তি এতিয়ালৈ কিন্তু লাভ কৰা নাই। লাষ্ট তেওঁ পাইছিলে 30/9/2022 তাৰিখে লাষ্ট কিস্তি পাইছিলে, তাৰপিছত আৰু এতিয়ালৈ পোৱা নাই। আৰু এওঁৰ ষ্টেটাছটো দেখুৱাই আছে PFMS আৰু বেংক ষ্টেটাছ যিটো আছে ইয়াতে ইয়াতে দেখুৱাই আছে ফাৰ্মাৰ একাউণ্ট হেজ বিন ৰিজেক্টেড বাই PFMS অৰ বেংক। আৰু এইফালে আছে PFMS বেংক ৰিজেকশ্যন ৰিজন, কাৰণটো ইয়াতে দেখুৱাই দিছে। আৰু কাৰণটো হ'ল UID নেভাৰ এনাবল ফৰ DBT। আৰু এতিয়া কথাটো হ'ল যিসকলৰ এনেকুৱাকৈ দেখুৱাই আছে সেইসকলক কিছুমান মানুহে কৈ আছে কি পোষ্টেল একাউণ্ট কৰিব লাগিব নেকি, নাইবা বেলেগ বেংকৰ একাউণ্ট কৰিব লাগিব নেকি, এনেকুৱাকৈ কৈ আছে। আৰু অলৰেডি এনেকুৱাকৈ বিভিন্ন ব্যক্তিয়ে বিভিন্ন ধৰণে একাউণ্ট খোলাইও দিছে, সেইটোলৈ কোনো কথা নাই বাৰু, আপোনালোকে নিজে একাউণ্ট খুলি ল'ব পাৰে। কিন্তু যদি আপোনালোকে ভাবে যে মোৰ আৰু 10-12টা একাউণ্ট কৰি থকা ইচ্ছা নাই, গতিকে মই এটা একাউণ্টতে ধনটো কেনেকৈ লাভ কৰিম, সেইসকলৰ কাৰণে কোনো চিন্তাৰ কৰণ নাই। এইটো আপোনালোকে নিজৰ যিটো বেংকত একাউণ্ট আছিলে সেই বেংকলৈ যাব, যাই আপোনালোকে তাৰে মেনেজাৰ নাইবা তাৰে কোনোবা কৰ্মচাৰীক আপোনাৰ আধাৰ কাৰ্ডখন দি দিব। দিয়াৰ পিছত আপোনালোকে আধাৰৰ সৈতে বেংক একাউণ্টটো লিংক কৰি ল'ব, আৰু লিংক কৰি লোৱাৰ লগে লগে এইটো আপোনালোকৰ একচেপ্ট হৈ যাব। মাত্ৰ কেইটামান দিন আপোনালোকে ধৈৰ্য ধৰিব লাগিব, আপোনালোকে লিংক কৰা দিনে এইটো হৈ নাযায়, এইটো আপোনালোকে এমাহমান সময় ৰখিব লাগিব। আৰু এইটো হ'ল, এইখিনি আছিলে আমাৰ বেংকত আধাৰ লিংক নকৰাৰ আগৰ, আৰু বেংকত আধাৰ লিংক কৰাৰ পিছত কেনেকৈ আহিব মই সেইটো আপোনালোকক ভিডিঅ'টোতে দেখুৱাম। এনেকৈ এইখন কাটি দিছোঁ বাৰু সদ্যহতে, ইয়াৰ পিছত মই আপোনাক নতুনকৈ দেখুৱাই আছোঁ আকৌ চাৰ্চ কৰি। আৰু সম্পূৰ্ণ এমাহ পিছত মই এনেকৈ আকৌ ছেম প্ৰচেছত গৈ বেনিফিচিয়াৰী ষ্টেটাছ অপশ্যনটোত গৈ এনেকৈ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু কেপচাটো মাৰি গেট ডাটা কৰিম। এতিয়া কি আহে আপোনালোকক দেখুৱাম। আৰু বেনিফিচিয়াৰী ষ্টেটাছত এনেকৈ আহিছে এইখন বেনিফিচিয়াৰী ষ্টেটাছৰ ইণ্টাৰফেচ, এই পেজখন আপোনালোকে চাই লওক। ইয়াতে ফাৰ্ষ্ট টাইম আপোনালোকক যেতিয়া দেখুৱাইছিলোঁ তেতিয়া আছিলে ফাৰ্মাৰ ৰেকৰ্ড হেজ বিন ৰিজেক্টেড বাই PFMS অৰ বেংক, আৰু এতিয়া আহিছে ফাৰ্মাৰ ৰেকৰ্ড হেজ বিন একচেপ্টেড। আমি কোনো ধৰণৰ পোষ্টেলৰ একাউণ্টেই হওক নাইবা আন কোনো বেংকৰ একাউণ্ট খোলা নাই, এতিয়া আপোনালোকে চাই ল'ব পাৰে ইয়াত গোটেই টোটেল 13টা কিস্তি এতিয়ালৈ PM কিষাণৰ, গতিকে টোটেল 13টা কিস্তিয়ে এইগৰাকী কৃষকে লাভ কৰিছে কেৱল তেওঁ বেংকৰ একাউণ্টটো লিংক কৰিয়ে। ইয়াত সকলোতে লিখা আছে, ইয়াতে বেংকৰ নামটো লিখা আছে, ইয়াতে কোনো ধৰণৰ পোষ্টেলৰ একাউণ্টত সোমোৱা বুলি লিখা নাই। আৰু আজিৰ এই ভিডিঅ'টো ইমানেই আছিলে।
ইয়াৰ পৰা যদি আপোনালোকে কিবা অলপ হ'লেও উপকৃত হৈছে তেন্তে কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি আন দুজনক এনেকৈ বন্ধ হৈ থকা ধন লাভ কৰাত সহায় কৰক আৰু আহি থকা ভিডিঅ'টি কিহৰ ওপৰত লাগে কমেণ্ট বক্সত আপোনালোকে জনাব আৰু প্ৰত্যেক ভিডিঅ'ৰে ন'টিফিকেশ্যন সকলোতে আগতে পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি অল ন'টিফিকেশ্যনত প্ৰেছ কৰিব নাপাহৰিব ধন্যবাদ জয় অসম।